কাৰ্যবাহী সম্পাদক দেৱজিৎ তালুকদাৰৰ সৈতে কণ্ঠ। আমি অসমৰ হয়, ভাৰতৰ হয়, আমি ইয়াৰে হওঁ আৰু ইয়াৰ পৰা আমি কেতিয়াও নাযাওঁ, আমাক কোনে খেদিব নোৱাৰে। আমি আদিবাসী হয়, আমি সদায় আদিবাসী হৈ থাকিম। আদিবাসী কিন্তু জবৰদস্তি চাহ জনগোষ্ঠীত ভৰালে কিন্তু আমি নামানো, একদম খাটাং। যিটো শিপা তাক কাটি এশ বছৰীয়া এই চাহ গছৰ লগত আমাক ৰোপণ কৰিব বিচাৰিছে। পেছত কিন্তু অসমত এনেকুৱা আন্দোলন হ'ব, কোনো চৰকাৰে ৰখাব নোৱাৰিব। নিম্নতম হাইদ্ৰা হিচাপে আমি পাই আহিছোঁ 167 টকা, এইটো মানে অতি শীঘ্ৰে বৃদ্ধি কৰি 350 টকা কৰিব লাগে। টেষ্ট দিব লাগে, এইবাৰ কিন্তু আমি টেষ্ট নিদিম, চৰকাৰকে ভাঙি দিম চিন্তা কৰোঁ, টেষ্ট নিদিম। আজি নিশা 7:55 কেৱল আসাম টকছত।